আৰু এবাৰ লৈ আহিছো বান বিধ্বস্ত নাজিৰাৰ ভয়াবহ ছবি এখন প্ৰান্তে প্ৰান্তে এতিয়া অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে এটুপি বিশুদ্ধ খোৱাপানী আৰু এমুঠি অন্নৰ বাবে হাহাকাৰ লাগিছে বানাক্ৰান্তৰ মাজত বানত সৰ্বাধিক বিধ্বস্ত হৈছে নাজিৰাৰ বিহুবৰ অঞ্চল পানী শুকোৱাৰ পাছতে এতিয়া যতে ততে এইদৰেই পৰি ৰৈছে দুচকীয়া আৰু চাৰিচকীয়া বাহন পৰি ৰৈছে বানত মৃত্যু হোৱা শ পশুধন মৃত পশুধনসমূহৰ পৰা ওলাইছে দুৰ্গন্ধ অত তত পৰি ৰৈছে গৰু ছাগলী গাহৰিৰ মৃতদেহ আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছিল নাজিৰাৰ এই বিহুবৰ অঞ্চল যেহেতু নাগালেণ্ডৰ সীমান্তৱৰ্তী অঞ্চল আৰু নাগালেণ্ডৰ সীমান্তৱৰ্তী অঞ্চল হোৱা হেতুকে নাগালেণ্ডত হোৱা ডাৱৰ বিস্ফোৰণৰ ফলত তাৎক্ষণিকভাৱে নামি অহা পানীৰ ঢলে প্ৰথমেই কোবাই গৈছিল এই অঞ্চলটো এতিয়াও পানী আছে এতিয়াও পানীৰ ঢল আছে ইয়া দেখিছে ৰাজপথত বোকা আৰু কলহ আসলতে প্ৰবল ঢল নামি আহিছিল পাহাৰৰ পৰা পানীৰ যাৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হৈ গৈছিল কলহে পুতি পেলাইছিল ঘৰ দুৱাৰ আদি আৰু চাৰিচকীয়া একোখন বাহনক এতিয়া অনুমান কৰিব পাৰে আপোনালোকে কিমান তীব্ৰ গতিত আহিব লাগিব পানীৰ ঢল যে এনেকুৱা এখন গধুৰ বাহনক উটুৱাই লৈ গৈ লুটি বাগৰ মাৰি এনেকৈ আবদ্ধ কৰি ৰাখিব পাৰিছে আৰু এবাৰ লৈ আহিছো বান বিধ্বস্ত নাজিৰাৰ ভয়াবহ ছবি এখন প্ৰান্তে প্ৰান্তে এতিয়া অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে এটুপি বিশুদ্ধ খোৱাপানী আৰু এমুঠি অন্নৰ বাবে হাহাকাৰ লাগিছে বানাক্ৰান্তৰ মাজত বানত সৰ্বাধিক বিধ্বস্ত হৈছে নাজিৰাৰ বিহুবৰ অঞ্চল পানী শুকোৱাৰ পাছতে এতিয়া যতে ততে এইদৰেই পৰি ৰৈছে দুচকীয়া আৰু চাৰিচকীয়া বাহন পৰি ৰৈছে বানত মৃত্যু হোৱা শ পশুধন মৃত পশুধনসমূহৰ পৰা ওলাইছে দুৰ্গন্ধ অত তত পৰি ৰৈছে গৰু ছাগলী গাহৰিৰ মৃতদেহ আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছিল নাজিৰাৰ এই বিহুবৰ অঞ্চল যেহেতু নাগালেণ্ডৰ সীমান্তৱৰ্তী অঞ্চল আৰু নাগালেণ্ডৰ সীমান্তৱৰ্তী অঞ্চল হোৱা হেতুকে নাগালেণ্ডত হোৱা ডাৱৰ বিস্ফোৰণৰ ফলত তাৎক্ষণিকভাৱে নামি অহা পানীৰ ঢলে প্ৰথমেই কোবাই গৈছিল এই অঞ্চলটো এতিয়াও পানী আছে এতিয়াও পানীৰ ঢল আছে ইয়া দেখিছে ৰাজপথত বোকা আৰু কলহ আসলতে প্ৰবল ঢল নামি আহিছিল পাহাৰৰ পৰা পানীৰ যাৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হৈ গৈছিল কলহে পুতি পেলাইছিল ঘৰ দুৱাৰ আদি আৰু চাৰিচকীয়া একোখন বাহনক এতিয়া অনুমান কৰিব পাৰে আপোনালোকে কিমান তীব্ৰ গতিত আহিব লাগিব পানীৰ ঢল যে এনেকুৱা এখন গধুৰ বাহনক উটুৱাই লৈ গৈ লুটি বাগৰ মাৰি এনেকৈ আবদ্ধ কৰি ৰাখিব পাৰিছে